আপোনাৰ চাইছিল যে এই মহিলা কেইগৰাকী মানে বনভোজস্থলীত তেওঁলোকে এটা তম্বু পুৰি ৰুটি ৰেডি কৰি আছে তম্বুত যিটো বনভোজস্থলীৰ বৃহত্তৰ এৰিয়া প্ৰতি বছৰে কুৰাবাহী অঞ্চলত এনেধৰণৰ বনভোজস্থলী চলি থাকে। আপুনিও আহক, আপোনাৰ বন্ধুসকললৈ শ্বেয়াৰ কৰক আৰু জনাই দিয়ক যে বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পূব দিশত আছে নিকৰিঘাট কুৰাবাহী অঞ্চল। এই কুৰাবাহী অঞ্চলৰ নিকৰিঘাটত বিশেষকৈ পিকনিকৰ কাৰণে নিৰাপদ ঠাই বুলি আমি অনুভৱ কৰিছোঁ, কাৰণ আমি ইয়াতে জন্মগ্ৰহণ কৰিছোঁ আৰু লক্ষ্য কৰিছোঁ যে কুৰাবাহী এই নিকৰিঘাটৰ অঞ্চলত পিকনিকৰ কাৰণে উপযুক্ত স্থান আৰু কোনো ইয়াত অসুবিধা নহয়। বন্ধুসকল, আপুনি আহক, আপোনাৰ বন্ধুসকলক শ্বেয়াৰ কৰক আৰু এটা লাইক কৰক। বিশেষকৈ বন্ধুসকল দেখিছে পৰিৱেশ দেখিছোঁ বন্ধুসকল, বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পূব দিশতে আছে বৃহত্তৰ কুৰাবাহী অঞ্চল। কুৰাবাহী অঞ্চলৰ এই নিকৰিঘাটত বিভিন্ন ধৰণৰ পিকনিকৰ আৰু বিশেষকৈ ইয়াত লোকেল মাছ, তাৰোপৰি অৰ্গেনিকযুক্ত শাক চব্জি পায়। ইয়াত এটা পাৰ্টি আছে, পিকনিকৰ পাৰ্টি আছে। আমি পিকনিকৰ পাৰ্টিটো পৰা অকণমান মন্তব্য জানিম, তেখেতসকলে কেনেকৈ লাগিছে, কেনেধৰণে কিমান মানুহ আহিছে, কিনো আহাৰ গ্ৰহণ কৰিছে, নহয় জানো? দাদা, কিমান মানুহ আহিছে আপোনালোকৰ? ত্ৰিছজন আহিছে। ক'ৰ পৰা আহিছে? মলিগুৰি ফেনে। হয় হয়। এনেই পৰিৱেশটো কেনেকুৱা লাগিছে? গোটেই সুন্দৰ নে? আপুনি বিশেষকৈ অসম তথা বিশ্ববাসীক কি জনাব, যিহেতু আমি বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাসী? প্ৰথম আপুনি চৰকাৰক ক'ব লাগিব যে এইটো এটা ৰাস্তা পথ সুগম কৰি মানুহৰ অহা যোৱাৰ ৰাস্তা ঠিক কৰি এটা টুৰিষ্ট স্পট বনাই দিয়ক। আমাৰ ইয়াতে আমাৰ হাই ছেকেণ্ডেৰীৰ কাষতে কুৰাবাহী সেইটো সিঙাদিয়া বুলি কয়, তাতে এটা আমি কি কৈছো আপোনাৰ গাঁৱলীয়া টুৰিজিম বনাই আছো। এই অহা 12 জানুৱাৰীত অপেনিং হ'ব। আজি হোৱা কথা আছিলে, কিবা মানে অলপ টেকনিকেল প্ৰব্লেম কাৰণে আজি নহ'ল আৰু, কিন্তু অহা মানে 12 জানুৱাৰীত হ'ব উপায়ুক্তই অপেনিং কৰিব। আহিব তালে, কাৰণ আমাৰ যি নাতিনীসকলে হয়তো জাকৈ খালৈ চিনি নাপায়, নাঙল জুঁৱলি চিনি নাপায়, পুৰণি যিখিনি আমাৰ ককা আজু ককাই এৰি থৈ গৈছিলে সেই বস্তু চিনি নাপায়, তাক চিনাকি কৰিব। আপুনি আহিব, তাতে লোকেল মাছ পাব, আপুনি মাগুৰ মাছ, কাৱৈ মাছ যি বিচাৰে, যি মাছেৰে আপুনি মানে আহাৰ গ্ৰহণ কৰিব বিচাৰিব। আৰু ধন্যবাদ, আকৌ আপোনালোক আহিব, আপুনি বন্ধুসকলকো শ্বেয়াৰ কৰিব। আৰু এইটো ডিপি কাজিৰঙা আমি মানে চাৰ্চ কৰিলে ইউটিউবত আপোনাৰ মন্তব্য শুনিব। বহুত বহুত ধন্যবাদ বন্ধুসকল, চাই আছে, এয়াই দেখিছে, এয়াই দেখিছে, শুভাকাংক্ষী কল, এয়াই দেখিছে বৃহত্তৰ এৰিয়া কুৰাবাহী অঞ্চলৰ পিকনিক ঠাই। ইয়াত কোনো নিৰাপত্তাৰ কোনো অসুবিধা নাই, আপুনি আহক, আপোনাৰ বন্ধুসকলক নিমন্ত্ৰণ জনাওক। এই বৃহৎ অঞ্চলত বিশেষকৈ পিকনিক আৰু অৰ্গেনিকযুক্ত শাক চব্জিয়ে আপোনাৰ পৰিয়ালটো সুখে শান্তিৰে থাকক আৰু সকলোকে কামনা কৰি এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ, ধন্যবাদ, চাই থাকক ভিডিঅ'টো, বহুত ধন্যবাদ।